নমস্কাৰ সকলোৱে, মই মোৰ ইউটিউব চেনেল ইণ্ডমলি ব্লগলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে অমৃত বৃক্ষ আন্দোলন পৰ্টেলত ফটো আপলোড কৰিবলৈ বহুত ট্ৰাই কৰি আছে, কিন্তু ছাৰ্ভাৰ প্ৰব্লেম হোৱাৰ কাৰণে বা ছাৰ্ভাৰটো বহুত শ্ল' হোৱাৰ কাৰণে ফটো আপলোড কৰিব পৰা নাই। গতিকে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা দুটাকৈ নতুন ৱেব লিংক দিছে, এই লিংকৰ থ্ৰুৱেদি আপোনালোকে গৈ ফটো আপলোড কৰিব পাৰিব। মই নিজেও কৰিলোঁ, বহুত ফাষ্ট হয় লিংকটো, গতিকে এই লিংক দুটাৰ থ্ৰুৱেদি আপোনালোকে সহজতে ফটো আপলোড কৰিব পাৰিব। প্ৰথমতে আপোনালোকে গুগল ক্ৰমত যাব, গুগল ক্ৰমত গৈ লিংকটো টাইপ কৰি ল'ব বা আপোনালোকে কপি পেষ্ট কৰি ল'ব, মই ডেছক্ৰিপশ্যনত লিংক দুটা দি দিম, আপোনালোকে এবাৰ চাই ল'ব। আৰু মই ইয়াতো লিংক দুটা দি দিছোঁ, একেবাৰে শেষত দিছোঁ, ইয়াত https://www.1038.5208.5205 দিছে 103.158.5205.163, এইটো এটা লিংক, আৰু তাৰ তলত আৰু এটা লিংক আছে, এই লিংকটো আপোনালোকে দুটাৰ এটা ক্ৰমত কপি পেষ্ট কৰি ল'ব বা আপোনালোকে টাইপ কৰি ল'ব, টাইপ কৰি আপোনালোকে ফটো সহজতে আপলোড কৰি ল'ব পাৰিব। ধন্যবাদ, আপোনালোকে এই লিংক দুটাৰ জৰিয়তে লগ ইন কৰিলে সুফল পাব বুলি মই আশা ৰাখিলোঁ। থেংক ইউ।